People are applauding. Let us all wait to hear from the Secretary Department of Space and Chairman ISRO, Sri S. Somnath. Hello friends, welcome back to my YouTube channel Borwain. আৰু যিসকল আজি মই ব্লগটোলৈ প্ৰথম আহিছে মোৰ চেনেলটো প্ৰথম আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু নিজৰ বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰিব আৰু লগতে মোৰ ফেচবুক পেজ বৰাইন আপোনালোকে ফ'ল' কৰিবলৈ নাপাহৰিব আৰু আজি সঁচাকৈ আমি গৌৰৱ কৰা সময় আৰু যিহেতু আমি মোৰ গৌৰৱিত যিহেতু আজি আমি এজন ভাৰতীয় হিচাপে আৰু এজন অসমীয়া হিচাপে কিন্তু আজি গৌৰৱিত আৰু কিয় গৌৰৱিত আপোনালোকে সকলোৱে জানে আজি আমি পাছবেলা সময়তে সন্ধিয়ালৈকে আমি প্ৰত্যেকেই প্ৰায় মানুহে আমি কাৰ আগত আছিলোঁ টিভিৰ আগত আছিলোঁ মোবাইলৰ আগত আছিলোঁ আচলতে আজি এই যি শুভক্ষণ আপোনালোকে শুভক্ষণ কি সেইটো গম পাইছে যে ইতিমধ্যে চন্দ্ৰযান থ্ৰীয়ে চন্দ্ৰত সফল অৱতৰণ কৰিছে আৰু তাৰ বাবে মই ইছৰ' অৰ্থাৎ ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যনৰ যিসকল বৈজ্ঞানিক সেই বৈজ্ঞানিকসকললৈ মই ধন্যবাদ জনাইছোঁ আৰু য'ত অসমৰ দুজন বৈজ্ঞানিক জড়িত আছিল আৰু তাৰ ভিতৰত তিনিচুকীয়াৰ নিধি শৰ্মা এগৰাকী বোৱাৰী আৰু লক্ষীমপুৰৰ স্বয়ন দত্ত গতিকে তেওঁলোকক শুভেচ্ছা জনাইছোঁ যিহেতু তেওঁলোকে এই অভিযানটোত ভাৰতবৰ্ষৰ লগতে অসমৰ নাম কিন্তু তেওঁলোকে আজি গৌৰৱান্বিত কৰিলে আৰু এটা কথা ঠিক যে আজি এই দিনটোলৈ কিন্তু গোটেই বিশ্বই দৃষ্টি নিক্ষেপ কৰি আছিল গোটেই বিশ্বৰ দৃষ্টি নিবদ্ধ আছিল আৰু প্ৰত্যেকে অপেক্ষা কৰি আছিল আজি 23 আগষ্টৰ দিনটোলৈ আৰু এইটো আপোনালোকে সকলোৱে জানে আৰু আজি যিটো অভিযান অৰ্থাৎ চন্দ্ৰযান থ্ৰীয়ে যেতিয়া অৱতৰণ কৰিছে দক্ষিণ মেৰুত এই দক্ষিণ মেৰুত কিন্তু অৱতৰণ কৰা দেশৰ ভিতৰত ভাৰতবৰ্ষই প্ৰথম চন্দ্ৰযান 1 চন্দ্ৰযান 2 আগতে গৈছে সেইসকল মই ক'ব বিচৰা নাই কিন্তু কি হৈছে যে চন্দ্ৰযান থ্ৰীয়ে এইবাৰ কিন্তু বহুত কিবা কিবি নতুন নতুন তথ্য লৈ আহিব যাৰ বাবে গোটেই বিশ্বই অপেক্ষা কৰি আছিল আৰু দক্ষিণ মেৰুটোত সাধাৰণতে বিশ্বৰ যিমানবিলাক শক্তিশালী দেশ আছে কোনোৱে কিন্তু তাত আজিলৈকে অৱতৰণ কৰিব পৰা নাই আমেৰিকাই ধৰক ফ্ৰান্সেই হওক জাৰ্মানীয়ে হওক যিমান যি ধনী দেশবিলাক আছে বা মানে শক্তিশালী দেশবিলাক আছে কোনোৱে তাত কিন্তু অৱতৰণ কৰিব পৰা নাই আৰু আপোনালোকে নিশ্চয় জানে যে ইতিমধ্যে ৰাছিয়া তাতে ফেইল হৈছে আৰু ভাৰতবৰ্ষই কিন্তু আজি সেই গৌৰৱ অৰ্জন কৰিছে গতিকে আমি পুনৰবাৰ আমি শুভেচ্ছা জনাইছোঁ আৰু নিজে এই কথাখিনি আপোনালোকে এইটো কথাই কওঁ যে আপোনালোকে ছ'চিয়েল মিডিয়াতে হওক অন্যান্য য'তে পায় আপোনালোকে কিন্তু এই বাৰ্তাবিলাক প্ৰেৰণ কৰক যাতে আমি প্ৰত্যেকে যাতে এই ইছৰ' বৈজ্ঞানিকসকলক যাতে আমি প্ৰত্যেকে উৎসাহিত কৰিব পাৰোঁ ভৱিষ্যতে যাতে আৰু এনেকুৱা ধৰণৰ নতুন নতুন বিজ্ঞানৰ নতুন নতুন কিছু কামত যাতে আমি তাতে তেওঁলোকৰ এই খবৰবিলাক শুনিবলৈ পাওঁ আৰু যাৰ বাবে আমাৰ আগবাঢ়ি নতুন জেনেৰেশ্যনটোৱে কিন্তু এই ক্ষেত্ৰত আগবাঢ়িবলৈ তাতে অনুপ্ৰাণিত হয় আৰু যি কি নহওক এতিয়া মূল কথা হ'ল কি চন্দ্ৰযান থ্ৰী এই চন্দ্ৰযান থ্ৰী সম্পৰ্কত মই থুলমূলকৈ কেইটামানৰ কথা ক'ম বিশেষকৈ আজি মই এইটো ব্লগটো আচলতে শুভেচ্ছামূলক হিচাপে ব্লগটো আনিলোঁ ব্লগ অনা কোনো কথাই নাছিল কিন্তু অকণমান কেইটামান কথা কৈ দিওঁ আৰু যিহেতু গোটেই কথাখিনি হ'ল কি আজি এই যিটো প্ৰগ্ৰেমটো চাবৰ কাৰণে আমাৰ চৰকাৰী নীতি নিৰ্দেশনাও আছিল যে স্কুলবিলাকত 5:15 পৰা 6:15 শিক্ষক ছাত্ৰ ছাত্ৰী সকলো তাতে উপস্থিত থাকিব কৈছিল আৰু যিহেতু বহু ঠাইত এইটো সুবিধা থকাৰ বাবে বহু ঠাইত বহু স্কুলত কিন্তু শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীসকল উপস্থিত আছিল আৰু সেই বিষয়ে মই ক'বলৈ নাযাওঁ আৰু যিহেতু মই আজি ঘৰতে এইটো অনুষ্ঠানটোত উপভোগ কৰিলোঁ মোৰ পৰিয়ালৰ লগত উপভোগ কৰিলোঁ গতিকে মই গৌৰৱান্বিত যে সঁচাকৈ এটা নিজৰ পৰিয়ালৰ সৈতে যিটো আজি মানে ধৰক এই শুভ মুহূৰ্ততো এজন মানে অংশীদাৰ হিচাপে ভাগ ল'ব পাৰি নিজে খুব গৌৰৱ অনুভূত কৰিছোঁ নিশ্চয় আপোনালোকেও সেইটো অনুভৱ কৰিছে আৰু আপোনালোক প্ৰত্যেকে কিন্তু আজি গৌৰৱান্বিত লেণ্ডাৰ মডুল পূৰী তৰহ আছে ছেফলি আৰু ছফ্টলি চন্দ্ৰমা কে সতহ পে লেণ্ড হৈ চুকা হে এই হম লোগোঁ কে লিয়ে বহুত হি গৰ্ব কি বাত হে হিন্দী মে এক কাহাৱত হে কি চন্দা মামা দূৰ কে এটা কথা আজি শুনি আছিলোঁ বা এদিন আমি পাই আছোঁ যে বিক্ৰম লেণ্ডাৰ আৰু ৰভাৰ প্ৰজ্ঞান এই শব্দ দুটা শুনি আছিলোঁ এতিয়া বিক্ৰম লেণ্ডাৰ ৰভাৰ প্ৰজ্ঞান অৰ্থকেইটা কি প্ৰকৃততে তাৰপাছত আমি আৰু এটা কথা গম পাইছোঁ যে টেৰ' টাইমছ হা টেৰ' টাইমছটো কি যে 15 মিনিটছ অফ টেৰ' টাইমছ 17 মিনিটছ অফ টেৰ' টাইমছ এতিয়া আমি এইকেইটা অকণমান মানে মই এইখিনিকে অকণমান জনাই দিব বিচাৰিছোঁ যিহেতু লেণ্ডাৰৰ নাম ৰখা হৈছিল বিক্ৰম আৰু বিক্ৰম আছিল এজন ভাৰতৰ এজন মহান বিজ্ঞানী ডক্টৰ বিক্ৰম সাৰাভাই আৰু বিক্ৰম সাৰাভাই 1919 চনত গুজৰাটৰ আহমেদাবাদত জন্ম হৈছিল আৰু তেওঁ বিশেষকৈ সাৰাভাই স্পেচ চেণ্টাৰ বিক্ৰম সাৰাভাই স্পেচ চেণ্টাৰ তেওঁ প্ৰতিষ্ঠা কৰিছিল আৰু তেওঁ কেম্ব্ৰিজ বিশ্ববিদ্যালয়ত পঢ়িছিল আৰু দ্বিতীয় বিশ্বযুদ্ধ মানে হোৱাৰ সময়তে তেওঁ তাৰ পৰা ঘূৰি আহিছিল আৰু পুনৰ তেওঁ অধ্যয়ন কৰিবলৈ গুচি গৈছিল আৰু তেওঁ ভাৰতীয় মহাকাশ বিজ্ঞানৰ কাৰণে বহুখিনি অৰিহণা যোগাই থৈ গৈছে আৰু তেখেতৰ সন্মানৰ খাতিৰতে কিন্তু এইটো মানে কি হয় যে লেণ্ডাৰ নাম ৰখা হৈছে তেওঁ বিক্ৰম সেইকাৰণে বিক্ৰম লেণ্ডাৰ আৰু কি হৈছিলে ৰভাৰ প্ৰজ্ঞান প্ৰজ্ঞান ৰভাৰ নাম ৰখা হৈছে প্ৰজ্ঞানটো এতিয়া হৈছে এটা সংস্কৃতৰ শব্দ আমি এটা কথা জানো যে ভাৰতবৰ্ষৰ সভ্যতা সংস্কৃতি যদি মূল আদি ভাষাটোৱে চাওঁ হৈছে সংস্কৃত ভাষা আৰু সংস্কৃতৰ বহুখিনি শব্দৰ পৰাই আজি বিভিন্ন ভাষালৈ শব্দবিলাক আমি পাইছোঁ ঠিক তেনেকৈ প্ৰজ্ঞান শব্দটোৰ অৰ্থ প্ৰজ্ঞানটো হৈছে এটা সংস্কৃত শব্দ আৰু প্ৰজ্ঞানৰ অৰ্থ হৈছে কি জ্ঞান এইখিনি হ'ল আজি মানে এই অভিযানটোত এই শুনা দুটা নাম
আর এটা আরো একটা কথা আহিলে যে আমি টেরো টাইমস কথা পাই আসলো যে ফিফটিন মিনিটস সেভেন্টিন মিনিট টেরো টাইমস আমি অভিযান যেটা চাই আসো গম পাই আসলো ডিবিতে সেভেন্টিন মিনিটস অফ টেরো টাইমস আসলে চন্দ্র অভিযান টু ফিফটিন মিনিটস অফ টেরো টাইমস আসলে এনেকুৱা এটা সময় আসলে পনেরো মিনিট সেই পনেরো মিনিট আসলে যানখনে আসলে কন্ট্রোলটো স্বয়ংক্রিয় হয়ে যায় আর সেই স্বয়ংক্রিয় সময়ত তেওঁলোকৰ যদি স্পীড থাকিব লাগে সেই স্পীডটো হয়তো যেনেকৈ নিয়ন্ত্রণ কৰিব পৰা নিয়ন্ত্রণ হ'ব লাগে সেই স্পীড নিয়ন্ত্রণ নহয় চন্দ্রযানটো বিফল হৈছিল চন্দ্রত আঘাত কৰি আৰু ঠিক তেনেকৈ আজি সেভেন মিনিটছটো তেওঁলোকে কিন্তু ইয়াৰ পৰা বৈজ্ঞানিকসকলে এইটো টেৰ টাইমছ অর্থাৎ সেভেন মিনিটছ অফ টেৰ টাইমছটো তেওঁলোকে নির্ধারণ কৰি লৈছে যে সেভেন মিনিটছটো যদি সফলতাৰে পাৰ হয় তেতিয়াহ'লে যে চন্দ্রত অৱতৰণ কৰিব পাৰিব আৰু আজি সেইটোৱে প্ৰকৃতাৰ্থত হ'লগৈ আৰু যি কি নহওক আজি ভাৰতবৰ্ষই এই যিটো চন্দ্র অভিযানৰ যিটো যাত্রা এটা সফলতায় আজি মানে সোণালী আখৰে আজি লিখি গল আর দক্ষিণ মেরুত মানে পুনৰ কৈছে যে দক্ষিণ মেরুত চন্দ্ৰৰ দক্ষিণ মেরুত অবতরণ করা প্রথম দেশ হিসাবে ভারতবর্ষে আজি চিহ্নিত হল লেকিন আব হামে কহ সকতে হ্যাঁ কি চন্দা মামা আপনে ঘর কে বহুত হি উন্দা দ্য হার্ড ওয়ার্ক অফ দ্য এন্টায়ার ইসরো কমিউনিটি হ্যাজ কাম টু ফ্রুয়েশন আর আজি মই আপোনাৰ মাজৰ পৰা বিদায় লৈছো আর ব্লগটো আপোনালোকে মোক চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰিব কমেন্ট করব আর নিজের বন্ধু বান্ধবের মধ্যে শেয়ার করব আহবলগা যা নতুন ব্লগ ব্লগ সময় মানে পুনের আপনার পাম আর আজি আসলে এই একটা আমার শুভেচ্ছামূলকভাবে ব্লগটি বনালো ধন্যবাদ এন্ড দিস ইজ এ ভেরি গুড সিগনেচার ফর দ্য ল্যান্ডার আভি আপ এ দেখ সকতে হ্যাঁ কি ল্যান্ডার কি উচাই লগভগ 65 মিটার কে আসপাস বচি হুই হয়